গাখীৰ গিলাচ কি হল তোমাৰ পেটলৈ গল নে বাহিৰলৈ গল মই খুব বেয়া পাইছো দেই সদায় সদায় গাখীৰবোৰ এনেকে নষ্ট কৰা দাঁতৰ মাজত গুটিবোৰ সোমাই গৈছে মই নেখাওঁ দেই খেলিবলৈ যাওঁ মন ৰবাচোন তুমি স্কুলত টিফিনটো নোখোৱা নহয়নে খাওঁ কেতিয়াবাহে নেখাওঁ মায়ে ৰাতিপুৱা কষ্ট কৰি বনাই দিয়ে কেতিয়াবা খাওঁ কেতিয়াবা ৰাজাই একো নানে যে মোৰো খাবলৈ মন নাযায় ৰাজাই সদায় টিফিন নানে নেকি সি কেতিয়াবাহে আনে মনে কি কৈছে কেতিয়াবাহে নাখায় কেতিয়াবা নহয় সদায় নাখায় সদায় ইমান নষ্ট কৰে খোৱা বস্তু অকল খেলাৰ ধান্দা তুমি হিয়াবাকো মাতাচোন মই আজি কথা এটা ক'ম দেউতা কাহিনী ক'বা আজি ৰজা ৰাণীৰ নহয় বেলেগ এটা কাহিনী ক'ম যোৱাচোন বাক মাতি আনা ৰবা ৰবা মই এতিয়াই বাক মাতিছো হিয়াবা অ হিয়াবা এই ল'ৰাটোৰ কিমান বয়স হৈছে কোৱাচোন কোননো দেউতা কোননো কোন সেইটো ডাঙৰ কথা নহয় কিমান বয়স হৈছে কোৱাচোন 3 বছৰমান হ'ব চাগৈ মনতকৈ সৰু যেনহে লাগে ইয়াৰ বয়স 10 বছৰ 10 বছৰ এতিয়া এই ছোৱালীজনী চোৱাচোন ইচ ৰাম ইমান ক্ষীণ ওখ কাৰণে ক্ষীণ নেকি মন হিয়া চোৱাচোন এনেকুৱা অকল এই দুখন ফটোৱেই নহয় গোটেই ভাৰতত কোটি কোটি ল'ৰা ছোৱালী আছে আৰু এনেকুৱা কিয় হৈছে জানানে কিয় হৈছে দেউতা এই ল'ৰা ছোৱালীবোৰে পুষ্টিকৰ খাদ্য খাবলৈ নাপায় সিহঁতে পুষ্টিহীনতাত ভুগিছে বুজিছানে মন আমি কিয় খোৱা বস্তু নষ্ট কৰিবলৈ তোমালোকক মানা কৰোঁ ঠিক আছে মা কাইলৈৰ পৰা মই বেছিকৈ টিফিন খাম আৰু ৰাজাকো দিম